নমস্কাৰ, আপোনালোকে চাই আছে ডিজি ক্লাছ। আজি ডিজি ক্লাছত আমি যিটো বিষয় আৰম্ভ কৰিম সেইটো হ'ল প্ৰান্তিক উৎপাদন আৰু মুঠ উৎপাদনৰ মাজৰ সম্পৰ্ক। ইয়াৰ আগতে আমাৰ প্ৰান্তিক উৎপাদন আৰু মুঠ উৎপাদন কাক বোলে সেইটো ইয়াৰ আগৰ ভিডিঅ'টোত আপলোড কৰা আছে। যদি সেই ভিডিঅ'টো চোৱা নাই, আপোনালোকে নিশ্চয় সেই ভিডিঅ'টো আগতে চাই ল'ব। তো প্ৰান্তিক উৎপাদন আৰু মুঠ উৎপাদনৰ মাজৰ সম্পৰ্ক, ৰিলেশ্যনশ্বিপ বিটুইন মাৰ্জিনেল প্ৰডাক্ট এণ্ড টোটেল প্ৰডাক্ট, সম্পৰ্কটো বুজিবলৈ হ'লে আমাৰ এখন তালিকাৰ সহায়তহে বুজিব পাৰিম। তো আমি এখন তালিকা, কাল্পনিক এখন তালিকা ইয়াতে দেখুৱাইছে। তালিকাটো আগতে চাব ভালকৈ। প্ৰান্তিক উৎপাদন আৰু মুঠ উৎপাদনৰ মাজৰ সম্পৰ্ক এই তালিকাটোৰ সহায়ত আমি বুজিব পাৰিম। তালিকাটোত দেখুৱাইছে প্ৰথমে এক্স ওৱান, অৰ্থাৎ এইটো উপাদান দেখুৱাইছে। উপাদানৰ পৰিমাণ লাহে লাহে বাঢ়ি আছে, সেইকাৰণে উৎপাদনো বাঢ়ি আছে। ইয়াত এম পি মাৰ্জিনেল প্ৰডাক্ট বুজাই আছে, অৰ্থাৎ প্ৰান্তিক উৎপাদন, আৰু টি পি অৰ্থাৎ টোটেল প্ৰডাক্ট মুঠ উৎপাদনক বুজাই আছে। তো প্ৰান্তিক উৎপাদন প্ৰথমে বাঢ়ি আছে, টু থ্ৰী ফ'ৰ, তাৰপিছত কমি যায় থ্ৰী টু ওৱান জিৰ' মাইনাছ ওৱান, অৰ্থাৎ প্ৰান্তিক উৎপাদন অতিৰিক্ত উপাদান ব্যৱহাৰ কৰাৰ ফলত উৎপাদন বাঢ়ি আছে। মুঠ উৎপাদন কি? প্ৰান্তিক উৎপাদনবিলাক যোগ কৰিলে আমি কি পাম? মুঠ উৎপাদন পাম। টু আছে, টু টু প্লাছ থ্ৰী ফাইভ, অৰ্থাৎ প্ৰান্তিক উৎপাদনবিলাকক যোগ কৰিলে মুঠ উৎপাদন পোৱা যায়। দুই থ্ৰী টু প্লাছ ফাইভ, ফাইভ প্লাছ ফ'ৰ নাইন, নাইন প্লাছ থ্ৰী টুৱেল্ভ, টুৱেল্ভ প্লাছ টু ফৰ্টিন, দেন ফৰ্টিন প্লাছ ওৱান ফিফটিন, ফিফটিন প্লাছ জিৰ' ফিফটিন, ফিফটিন মাইনাছ ওৱান ফৰ্টিন। এয়া হ'ল প্ৰান্তিক উৎপাদনৰ পৰা মুঠ উৎপাদন বাঢ়ি কৰিব পাৰি আছো আমি। এতিয়া আমি যিটো সম্পৰ্কটো বুজিবলৈ যাওঁ, যে প্ৰান্তিক উৎপাদন আৰু মুঠ উৎপাদনৰ সম্পৰ্কটো, তাৰ আগতে আমি তালিকাখনো অংকন কৰি লওঁ। তালিকাখন যদি তালিকাখনৰ পিছত চিত্ৰটো আমি আঁকি লওঁ। প্ৰথমতে চিত্ৰটো চাব, অ' এক্সত লোৱা হৈছে উপাদান আৰু অ' ৱাইত লোৱা হৈছে উৎপাদন, অৰ্থাৎ প্ৰান্তিক উৎপাদন আৰু মুঠ উৎপাদন অ' ৱাইত লৈছোঁ আৰু উপাদানৰ পৰিমাণটো অ' এক্সত লোৱা হৈছে। প্ৰথমতে আমি এম পি টু অৰ্থাৎ প্ৰান্তিক উৎপাদনটো অংকন কৰিম। তো যেতিয়া উপাদান এটা ব্যৱহাৰ কৰিছোঁ, উৎপাদন পাইছোঁ দুই, অৰ্থাৎ প্ৰথম বিন্দু উপাদান একত, উৎপাদন দুই, ফাৰ্ষ্ট পইণ্ট। দেন টু অৰ্থাৎ উপাদানৰ পৰিমাণ যেতিয়া দুই আছিল, প্ৰান্তিক উৎপাদন তিনি, টু থ্ৰী, তিনিত চাৰি, টু থ্ৰী ফ'ৰ, দেন ফ'ৰত থ্ৰী, ফ'ৰ থ্ৰী, এনেকৈ বিন্দুবিলাক আমি ল'লে লাষ্টত আছে কিমান? ছেভেনত জিৰ' এইটত মাইনাছ ওৱান, ছেভেনত জিৰ' অৰ্থাৎ এইটো বিন্দুৱে হ'ব এইটত মাইনাছ ওৱান, তলত মাইনাছ ওৱানটো দেখুৱাইছে। এতিয়া আমি যদি বিন্দুবিলাক লগ লগাই দিওঁ, আমি দেখা পাম যাৰ নাম কি? প্ৰান্তিক উৎপাদন ৰেখা, মাৰ্জিনেল প্ৰডাক্ট কাৰ্ভ। ইয়াৰ পিছত আমি মুঠ উৎপাদন যিটো আছে সেইটো দুই, প্ৰথম পইণ্ট এইটোৱে হ'ব, ছেকেণ্ড দুইত আছে কিমান? পাঁচ, তাৰপিছত কিমান? ন, নাইন, তাৰপিছত টুৱেল্ভ, টুৱেল্ভ, ফ'ৰত টুৱেল্ভ, দেন ফাইভত ফৰ্টিন, ফাইভ ফৰ্টিন, দেন ছিক্সত ফিফটিন, ছেভেনত ফিফটিন, এইটত গৈ হৈছে ফৰ্টিন। ইয়াৰ বিন্দুবিলাক দিয়া আছে এইটত ফৰ্টিন। এতিয়া এই বিন্দুবিলাক যেতিয়া লগ লগাই দিম, আমি দেখা পাম যাৰ নাম কি? মুঠ উৎপাদন ৰেখা। এতিয়া যদি আমি সম্পৰ্কটো বুজিবলৈ যাওঁ, প্ৰথম তিনিটা ক্ষেত্ৰত ভালকৈ চাব, এই তিনিটালৈকে, যে মুঠ উৎপাদন ক্ৰম বৰ্ধমান হাৰত বৃদ্ধি পাইছে। মুঠ উৎপাদন যেতিয়া ক্ৰম বৰ্ধমান হাৰত বৃদ্ধি পায়, তেতিয়া প্ৰান্তিক উৎপাদন বাঢ়ি গৈ থাকে। টু থ্ৰী ফ'ৰ বাঢ়ি আছে লাহে লাহে, অৰ্থাৎ মুঠ উৎপাদন বাঢ়িছে কিন্তু বাঢ়াৰ হাৰটো কি? ক্ৰম বৰ্ধমান, অৰ্থাৎ বেছিকৈ বাঢ়িছে। দুই আছিল, দুই দুই চাৰি হ'ব লাগিছিল, তাতকৈ বেছি ফাইভ, ফাইভ প্লাছ টু ছেভেন হ'ব লাগিছিল, তাতকৈ বেছি হৈছে ন, অৰ্থাৎ মুঠ উৎপাদন যেতিয়া ক্ৰম বৰ্ধমান হাৰত বৃদ্ধি পায়, প্ৰান্তিক উৎপাদন তেতিয়া বাঢ়ি গৈ থাকে। এইটো হ'ল প্ৰথম ৰিলেশ্যন নাম্বাৰ ওৱান। মই ৰিপিট কৈছোঁ, এক নম্বৰ সম্পৰ্কটো যে মুঠ উৎপাদন যেতিয়া ক্ৰমবৰ্ধমান হাৰত বৃদ্ধি পায়, প্ৰান্তিক উৎপাদন তেতিয়া
বাড়ি গই থাকে। নেক্সট এইখানে লেখে সাব ভালকে পিছর তিনিটা যে আছে সেইটোত কি হয়েছে, মোট উৎপাদন বাড়িছে কিন্তু বাড়ার যেটু হার সেইটো কি ক্রম হ্রাসমান, অর্থাৎ মোট উৎপাদন যেতিয়া ক্রমহ্রাসমান হারত বৃদ্ধি পায় প্রান্তিক উৎপাদন তেতিয়া কমি গৈ থাকে। প্রান্তিক উৎপাদন কি হয়েছে, 3-2-1 কমি গৈছে, অর্থাৎ মোট উৎপাদন বাড়িছে 12-14-15 বাড়িছে কিন্তু বাড়ার যেটু হার সেইটো লাহে লাহে কি হয়েছে কমি গৈছে। তো 2 নম্বর সম্পর্কটো আমি এনেকে কব পাৰো যে মোট উৎপাদন যেতিয়া ক্রমহ্রাসমান হারত বৃদ্ধি পায় প্রান্তিক উৎপাদন তেতিয়া কমি গৈ থাকে। তার পিছৰ সম্পর্কটো হল যে প্রান্তিক উৎপাদন যেতিয়া শূন্য হৈছে মোট উৎপাদন তেতিয়া সর্বাধিক হৈছে। ইয়ার অর্থ হল মোট উৎপাদন সর্বাধিক হওয়া অংশত বা যি বিন্দুত সর্বাধিক হব প্রান্তিক উৎপাদন তেতিয়া শূন্য হব। আমি চিত্রটো যদি চাও 7 নম্বর গোটত কি হয়েছে, যেতিয়া উপাদান আমি 7টা ব্যবহার করেছো তেতিয়া মোট উৎপাদন কি হয়েছে সর্বাধিক হয়েছে, এই বিন্দুটোত সর্বাধিক হয়েছে, অর্থাৎ মোট উৎপাদন সর্বাধিক হয় এই বিন্দুর পিছত। রেখাটো চালে ভালকে গম পাওয়া যায় যে এই রেখা বিন্দুটোর পিছত মোট উৎপাদন রেখা তল ফালে হেলনীয়া হয়েছে, অর্থাৎ কমি গৈছে। মোট উৎপাদন সর্বাধিক হওয়া বিন্দুত প্রান্তিক উৎপাদন কিমান হয়েছে, 0 হয়েছে। এটা হল 3 নম্বর সম্পর্ক। ফাইনালি যেটা আমি 4 নম্বর সম্পর্ক এটু পাম যে মোট উৎপাদন যেতিয়া হ্রাস পায় 15-14 হয়েছে, অর্থাৎ হ্রাস পাইছে। যদি মোট উৎপাদন হ্রাস পায় প্রান্তিক উৎপাদন তেতিয়া কি হব, ঋণাত্মক হব। ইয়াতো চালে গম পাওয়া যায় মোট উৎপাদনটা কমি গৈছে, তেতিয়া এই বিন্দুত প্রান্তিক উৎপাদন কি হয়েছে, ঋণাত্মক হয়েছে। তো 4 নম্বর রিলেশনটা হল মোট উৎপাদন যেতিয়া কমি যাব প্রান্তিক উৎপাদন তেতিয়া ঋণাত্মক হব। তো এইখিনি আশা করো নিশ্চয় বুঝি পাইছে প্রান্তিক উৎপাদন আর মোট উৎপাদনের সম্পর্ক। যদি ভিডিও ভালো লাগি থাকে নিশ্চয় লাইক শেয়ার আর সাবস্ক্রাইব করবলৈ না পাহৰিব। থ্যাংক ইউ অল।